লোকাল আপোনালোকৰ যদি এখন দুচকীয়া বাহন বা এখন চাৰিচকীয়া বাহন বা এখন কমাৰ্চিয়েল বাহন আছে তেন্তে এই ভিডিঅটো আপোনালোকৰ বাবে এটা বহুতই ইম্পৰ্টেণ্ট ভিডিঅ কাৰণ এই ভিডিঅটোত যোনবোৰ ৰুলৰ বিষয়ে কম এইবোৰ আগৰ ৰুলবোৰ চেঞ্জ কৰি নতুনকৈ বনোৱা হৈছে গতিকে ইয়াৰ বিষয়ে বিশেষ জানিবলৈ এই ভিডিঅটো সম্পূৰ্ণকৈ চাওক আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন ভিডিঅ'ৰ তলত থকা ছাবস্ক্রাইব বাটনটো ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং নলেজেবল তথ্যবোৰ অসমীয়াত সকলোতকৈ আগত পায় প্ৰথমতে আমি সকলোৱে জানো যে আমি বাইক বা স্কুটি এনেকুৱা দুচকীয়া বাহনবোৰ চলাওঁতে আমি হেলমেট পিন্ধাটো জৰুৰী অকল ট্ৰেফিক পুলিচৰ পৰা বাচিবলৈ বুলিয়ে হেলমেট পিন্ধাটো ভুল আমাৰ নিজৰ মূৰটো ছেফটিৰ বাবে হেলমেট পিন্ধাটো বহুতেই জৰুৰী কিন্তু অলপ দিনৰ আগলৈকে মটৰ ভেহিকল এক্টৰ মতে এইটো নিয়ম আছিল যে যদি আপুনি হেলমেট পৰিধান নকৰে আৰু ট্ৰেফিক পুলিচে ধৰে তেন্তে আপুনি 1000 টকাৰ জৰিমনা ভৰিব লাগে কিন্তু বৰ্তমান এইটো চেঞ্জ কৰা হ'ল আৰু এতিয়া আপুনি হেলমেট পিন্ধাৰ পিছতো 2000 টকা ফাইন ভৰিব লগা হ'ব পাৰে ফাৰ্ষ্টে আপুনি যদি হেলমেটৰ যোনডাল ষ্ট্ৰিপ হয় অৰ্থাৎ যোনটো লক হয় সেইটো যদি নলগায় আৰু ট্ৰেফিক পুলিচে চেকিঙৰ টাইমত দেখা পায় তেন্তে আপুনি মটৰ ভেহিকল এক্ট ছেকশ্যন 194D মতে আপুনি 1000 টকাৰ জৰিমনা দিব লাগিব দ্বিতীয়তে এইটো নিয়মো কৰা হৈছে যে যিটো হেলমেট আপুনি পৰিধান কৰি আছে সেইটো যদি BIA চাৰ্টিফাইড অৰ্থাৎ হেলমেটটোত ISI মাৰ্ক নাথাকে তেন্তে ইয়াৰ কাৰণেও আপুনি 1000 টকা ফাইন দিব লাগিব পাৰে আৰু এনেকৈয়ে হেলমেট পৰিধান কৰিও 2000 টকা ফাইন দিব লগা হ'ব পাৰে আপোনাৰ ওচৰত যদি এখন কমাৰ্চিয়েল গাড়ী আছে আৰু যদি তাত আপুনি অভাৰলোডিং অৰ্থাৎ গাড়ীখনৰ কেপাচিটিতকৈ বেছি মাল কঢ়িয়াই নিয়ে আৰু ধৰা পৰে তেন্তে আপুনি 20,000 টকাৰ জৰিমনা ভৰিব লাগিব আৰু যিমান টন বেছি মাল উঠাইছে সেই প্ৰতি টনৰ হিচাপত 2000 টকাকৈ ফাইন দিব লাগিব যদি আপুনি দুচকীয়া চাৰিচকীয়া যিকোনো গাড়ী চলাই গৈ আছে আৰু যদি পিছৰ পৰা ইমাৰ্জেঞ্চি গাড়ী এখন আহি আছে ইমাৰ্জেঞ্চি অৰ্থাৎ এম্বুলেঞ্চ ফায়াৰ ব্ৰিগেড এনেকুৱা গাড়ী এখন আহি আছে আৰু সেইখনক যদি চাইড নিদিয়ে তেন্তে তাৰ কাৰণেও 10,000 টকাৰ ফাইন ভৰিব লাগিব চ' এইবোৰে আছিল নতুন ট্ৰেফিক ৰুল চ' আপুনি ইয়াৰ বিষয়ে আগত জানিছিল নে সেইটো মোক কমেণ্ট বক্সত জনাব আৰু যদি ভিডিঅ'টো চাই কিবা ভাল পালে বা ভিডিঅ'টোৰ পৰা কিবা জানিব পাৰিলোঁ দেন ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব থেংক ইউ বাই বাই টেক কেয়াৰ